ইমানে মহাকাশত চীনৰ এবাৰ লুকাভাকু মহাশূন্যত চীনৰ ৰহস্যজনক এক মহাকাশযান আমেৰিকাৰ চকুত ধূলি 276 দিনৰ গোপন ভ্ৰমণ কৰিছে পৃথিৱীৰ কক্ষপথত এখন মহাকাশযানে মহাকাশযানখনৰ ৰহস্যজনক যাত্ৰা এতিয়া প্ৰশ্ন উত্থাপিত কৰিছে আৰু এই মহাকাশ অভিযানৰ আঁৰত চীনৰ গোপন অভিহন্দি থকা বুলি চৰ্চা চলিছে ৰহস্যময় ৰাষ্ট্ৰৰ ৰঙা চীন যাৰ প্ৰতিটো পদক্ষেপৰ মাজতেই লুকাই আছে এক ৰহস্য কি লাগিলে তথ্য প্ৰযুক্তিয়েই হওক অথবা সামৰিক অথবা ৰাজনৈতিক কৰ্মকাণ্ডই হওক মুঠতে সমগ্ৰ বিশ্ববাসীৰ বাবে যেন আজিও হাতৰ প্ৰতিটো কৰ্মকাণ্ড এইবাৰ চৰ্চালৈ আহিছে চীনৰ এক ৰহস্যজনক মহাকাশযানৰ প্ৰসংগ যিখন জানে বিশ্ববাসীৰ চকুত ধূলি দি বিশেষকৈ আমেৰিকাৰ ক্ষীণ দৃষ্টিৰ আঁৰত থাকি গোপনে সম্পূৰ্ণ কৰিলে এক দীঘলীয়া মহাকাশ যাত্ৰা এদিন দুদিন নহয় সকলোৰে অগোচৰে 276 দিনীয়া মহাকাশ যাত্ৰাৰ অন্তত 9 মে'ত সেউজ ধৰাৰ বুকুলৈ উভতি অহা মহাকাশযানে এতিয়া ভীষণভাৱে অস্বস্তিত পেলাইছে আমেৰিকাকো কাৰণ চীনৰ গোপন মহাকাশযানক লৈ আমেৰিকাই ইতিমধ্যে উত্থাপন কৰিছে বিস্ফোৰক দাবী আমেৰিকাৰ মতে এই দীৰ্ঘ সময় ধৰি মহাকাশত গোপনে যাত্ৰা অব্যাহত ৰখা চীনৰ মহাকাশযানখনে মহাশূন্যত এৰি দিছিল এক অজ্ঞাত বস্তু এই সন্দৰ্ভত বিতং তথ্য প্ৰকাশ কৰিছে মাৰ্কিন সংস্থা চেণ্টাৰ ফৰ ষ্ট্ৰেটেজিক এণ্ড ইণ্টাৰনেশ্যনেল ষ্টাডিজ চমুকৈ CSIS সংস্থাটোৰ মতে পৃথিৱীৰ কক্ষপথত চীনৰ গোপন যানখনে এৰি দিছিল এক যান্ত্ৰিক হাতোৰা সদৃশ সামগ্ৰী CSIS-ৰ মতে 2022 চনৰ অক্টোবৰ মাহত অতি সংগোপনে মহাকাশলৈ প্ৰেৰণ কৰা হৈছিল এই যানখনক প্ৰথমতে আমেৰিকাৰ ছেটেলাইট ট্ৰেকিং ৰাডাৰত যানখন ধৰা পৰিছিল যদিও কিছুদিন পাছতে ই অদৃশ্য হৈ পৰিছিল ৰাডাৰৰ পৰাও আনহাতে 2023 চনৰ মাৰ্চ মাহত পুনৰ ৰাডাৰত ধৰা পৰিছিল চীনৰ এই মহাকাশযানখন কিন্তু মহাকাশত যানখন কিদৰে অদৃশ্য হৈ পৰিছিল তাক লৈ সৃষ্টি হৈছে গভীৰ ৰহস্যৰ দৰাচলতে 2010 চনত আমেৰিকাই মহাকাশলৈ প্ৰেৰণ কৰিছিল দেশখনৰ গোপন মহাকাশযান X-37B যাক লৈ ভীষণভাৱে উদ্বিগ্ন হৈ পৰা চীনে আৰম্ভ কৰিছিল গোপন মহাকাশযানৰ নিৰ্মাণ প্ৰস্তুতি এনে মহাকাশযানৰ জৰিয়তে আমেৰিকাই চীনৰ সামৰিক ঘাটিৰ তথ্য সংগ্ৰহ কৰাৰ সন্দেহ কৰিছিল দেশখনে আনহাতে 2020 চনত চীনে মহাকাশলৈ প্ৰেৰণ কৰিছিল প্ৰথমখন গোপন মহাকাশযান CSIS-ৰ মতে মাৰ্কিন মহাকাশযান X-37B-ৰ তুলনাত অপেক্ষাকৃতভাৱে সৰু চীনৰ সেই বিশেষ যানখন আছিল কিন্তু সৰু হ'লেও আমেৰিকাৰ চকুত ধূলি দি মহাকাশত 276 দিনীয়া যাত্ৰা সম্পূৰ্ণ কৰা চীনৰ গোপন মহাকাশযানক লৈ এতিয়া টোপনি সৰিছে আমেৰিকাৰো